ৰেচিপিজ এণ্ড লিভিঙত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। হাই ফ্ৰেণ্ডছ, আজি কণী দি বনোৱা এটা কেকৰ ৰেচিপি লৈ আহিছোঁ আৰু এই কেক বনাওঁতে আপোনালোকক বহুত বেছি সামগ্ৰীও নালাগে, ঘৰত থকা সামগ্ৰীৰে বনাব পাৰিব আৰু এই কেকটো একেবাৰে ধুনীয়াকৈ ফুলিও আহিব আৰু খায়ো ভাল লাগিব। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব আৰু যিসকলে অলৰেডি কৰিছে তেওঁলোকক ধন্যবাদ জনাইছোঁ। ভিডিঅ'ৰ মাজে মাজে মই কিছুমান টিপছ আৰু ট্ৰিক্স দিম যাৰ ফলত আপোনালোকৰ কেকটো ফুলিও আহিব আৰু ডিমল কৰোঁতেও কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ ওলাই আহিব। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। প্ৰথমতে কেক টিনটো ৰেডি কৰিব লাগিব। এয়া দেখিছে মই কেক টিনটো মেজাৰমেণ্ট আপোনালোকক দেখুৱাই দিছোঁ। 7 ইঞ্চি আৰু হাইট হৈছে 2 ইঞ্চি। তাতে মই এতিয়া কেক টিনটোত অলপ ৰিফাইন অইল দি পিনে চাৰিওফালে ব্ৰাছ কৰি লৈছোঁ। ছাইডতো ব্ৰাছ কৰি ল'ব আৰু তাৰপিছত এচামুচ ময়দা চাৰিওফালে লগাই দিব। এইধৰণে লগালে আমাৰ কেকটো যেতিয়া ডিমল কৰিবৰ সময়ত লাগি নধৰে আৰু ধুনীয়াকৈ ওলাই আহে। এয়া আমাৰ কেক টিনটো ৰেডি হৈ গ'ল। এতিয়া আহক গেছ অভেনটো ৰেডি কৰোঁ। কেকৰ বেটাৰ ৰেডি কৰাৰ আগতে এতিয়া আমি গেছত এটা ডাঙৰ চচপেনত ভালদৰে গৰম হ'ব দিছোঁ আৰু এই চচপেনত নিমখ দি দিছোঁ আৰু এডাল ষ্টেণ্ড দি দিছোঁ। 5 মিনিট হাই ফ্লেমত গৰম কৰিব লাগিব। এইধৰণে নিমখ দিলে আমাৰ গেছৰ টেম্পাৰেচাৰটো মেইনটেইন হয়, তাৰ ফলত কেকটো ভালদৰে ফুলি আহে। ইয়াতে মই 4টা কণী লৈছোঁ আৰু কণীকেইটা ভালদৰে ফেটি লৈছোঁ আৰু ভালকৈ ফেটি লোৱাৰ পিছত 1 কাপ চেনি তাৰে ডাঙৰ চামুচে 2 চামুচ গুচাই দিছোঁ। মানে ইয়াতে 1 কাপত 250 গ্ৰাম আছে, তাৰ পৰা 2 চামুচ ডাঙৰ চামুচেৰে গুচাই পিনে যিখিনি হয় সেয়া চেনি দিছোঁ আৰু এইখিনি অলপ অলপকৈ চেনিখিনি দিও ভালদৰে ফেটি ল'ব লাগিব। চেনিখিনি মই 3বাৰ বা 4বাৰ দিব অলপ অলপকৈ দি ভালদৰে মিক্স কৰিব ভিডিঅ'ত দেখুৱাৰ ধৰণে। চেনিখিনি যেতিয়া ভালদৰে ফেটা হৈ যাব তেতিয়া ইয়াতে তেল দিব লাগিব। ইয়াতে মই ছানফ্লাৱাৰ অইলে ব্যৱহাৰ কৰিছোঁ। কেকত সদায় ছানফ্লাৱাৰ অইল দিলে ভাল হয় আৰু ইয়াতেও তেল মই 1 কাপতকৈ ডাঙৰ চামুচে 2 চামুচ কম দিছোঁ আৰু যিটো কাপেদি দিয়ে সেই কাপৰে জোখ ল'ব, তেতিয়া কেকটো আমাৰ একেবাৰে পাৰফেক্ট হ'ব। আৰু এতিয়া তেলখিনিও অলপ অলপকৈ 3 বা 4বাৰ দি পিনে ভালদৰে মিক্স কৰি দিব। আৰু এইখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু এতিয়া আহক ড্ৰাই ইনগ্ৰেডিয়েণ্টখিনি ৰেডি কৰোঁ। এতিয়া এটা মিক্সিং বাউলত এখন চালনী ওপৰত লৈ লৈছোঁ আৰু ইয়াতে 1 কাপ ময়দা দেখিছে যি ধৰণৰ লেভেল কৰি লৈছোঁ, সদায় কেকত সমান কৰি ল'ব লাগে আৰু এইখিনি ইয়াতে দি দিছোঁ। 1 কাপ 250 গ্ৰামো হ'ব, এইটো জোখত দি দিব। ইয়াতে মই অকল বেকিং পাউডাৰে ব্যৱহাৰ কৰিছোঁ। সৰু চামুচেৰে 2 চামুচ বেকিং পাউডাৰ দিছোঁ আৰু এয়া দেখিছে বেকিং পাউডাৰো একদম সমানকৈ দিব লাগে। কেক বনালে সদায় এই ধৰণে চালি ল'লে কেকটো আমাৰ বেছি ফুলে আৰু এইটো সদায় আপোনালোকে কৰিবই। আৰু এতিয়া আমি কণীৰ বেটাৰখিনি ইয়াতে দি দিছোঁ, অলপ অলপকৈ দিছোঁ আৰু ভালদৰে মিক্স কৰি ল'ব যাতে লাম্পছ নাথাকে। আৰু এয়া এটা ডিৰেকশ্যনতে মই ভিডিঅ'ত দেখুওৱাৰ ধৰণে লাৰি দিব আৰু বহুত সময়ো লাৰি নাথাকিব। যেতিয়া আপোনাৰ মিক্স হৈ যাব তেতিয়াই বন্ধ কৰি দিব। এয়া দেখিছে ৰিবন কনচিষ্টেঞ্চি হৈছে, আমাৰ মেজাৰমেণ্ট একেবাৰে পাৰফেক্ট হৈছে। তাৰপিছত কেক টিনটোত ঢালি দিছোঁ আৰু 2বাৰমান টেপ কৰি দিছোঁ, যিবিলাক এয়াৰ বাবলছ আছে সেইবিলাক যাতে গুচি যায়। আৰু ইমিডিয়েট আমি এয়া কেক টিনটো আমি যিটো চচপেন গৰম হ'বৰ কাৰণে 5 মিনিট দি দিছিলোঁ তাতে বহাই দিছোঁ আৰু ঢাকনিখন দি দিছোঁ আৰু গেছৰ ফ্লেম একেবাৰে ল'ত দিছোঁ
আৰু এইখিনি আমি 30 মিনিটছ একেবাৰে খুলিব নালাগে ঢাকনি 30 মিনিটছ পিছত মই খুলিছোঁ এতিয়া আমাৰ কেকটো হোৱা নাই সম্পূৰ্ণ ইয়াতে মই ড্ৰাই ফ্ৰুটছ সজাই পিনে দি দিছোঁ কিয়নো আগে দিলে ভিতৰত সোমাই যাব মই অলপ দেখাকৈ দিছোঁ সেইকাৰণে 30 মিনিটছ পিছতহে কেক সদায় ঢাকনি খুলিব তাৰ আগে খুলিলে কিন্তু কেকটো বেয়া হৈ যাব কেক কেতিয়াবা আপোনালোকৰ 5 মিনিট আগেও হ'ব পাৰে বা 5 মিনিট দেৰিও লাগিব পাৰে সেইকাৰণে 35 মিনিটছত আপোনালোকে কেকটো এবাৰ চেক কৰিব টুথপিকৰ সহায়ত আৰু যদি হোৱা নাই তেতিয়াহ'লে আৰু 5 মিনিট দি চাব মোৰ কেকটো হওঁতে টোটেল 45 মিনিটছ লাগিছে এডাল টুথপিকৰ সহায়ত মই কেকটো চাই লৈছোঁ হৈছেনে নাই এয়া দেখিছে একো লাগি অহা নাই তাৰমানে আমাৰ কেক ৰেডি হৈ গৈছে এতিয়া কেকটো নমাই থৈছোঁ এয়া দেখিছে কেকটো একেবাৰে পাৰফেক্ট হৈছে মই আপোনালোকক কাটি পিনে দেখুৱাইছোঁ এয়া পিচ এটাও দেখুৱাই দিছোঁ আৰু বেক সাইডটো আপোনালোকক দেখুৱাই দিছোঁ দেখিছে বেক সাইডটো আমাৰ কি ধুনীয়া হৈছে আৰু ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ বাই বাই